नमस्कार रूपास रेसिपी अखोमिया जटुलोय आपनालक पुनरबार स्वागतम जनाइसु किसुदिन बिरतिर पिसत मय आपनालक आगलै एटा नतुन भिडियो लय आहिसु आपनालक निश्चय आदरि लबो आहकसन भिडियोटो आरम्भ करू। प्रथमते मय भात खुआ चाउले एकाप लय ভালদৰে ধুই এৰাতি তিয়াই থৈছিলোঁ। দুঘণ্টামান তিয়ালেও হ'ব। মই এৰাতি তিয়াই থৈছিলোঁ আৰু এতিয়া মই এইখিনি মিক্সি বাতিত লৈ লৈছোঁ। পানী অকণমান দিছোঁ আৰু এইখিনি এতিয়া মই পিহি ল'লোঁ। এইখিনি মই বাতি এটাত বাকি থৈছোঁ। বাকি লোৱাৰ পিছত মই ইয়াত চুজি তিনি চামুচ মিহলাই দিছোঁ যাতে অলপ ডাঠ হৈ পৰে। অলপ অলপকৈ দি মিহলাই দিছোঁ ইয়াৰ মই। আপোনালোকে নিশ্চয় দেখিছে কেনেধৰণে মিহলাইছোঁ মই। এইখিনি আমাৰ হৈ গৈছে। মই ইয়াতে অকণমান চৌদা দি ঢাকি থৈ দিছোঁ। এতিয়া মই কেৰাহী এখনত মিঠাতেল দি লৈছোঁ। পনীৰ অলপ কাটি লৈছিলোঁ, সেইখিনি মই এতিয়া ইয়াত ভাজি ল'ম। গোটেইখিনি পনীৰ দি দিয়াৰ পিছত মই লৰাই দিছোঁ। পনীৰখিনি সিজাৰ পিছত মই এতিয়া কাঁহী এখনত দি থ'ম। এয়া মই পনীৰখিনি কাঁহী এখনত কাঢ়ি লৈছোঁ। পুনৰ একেখিনি তেলতে মই পিঁয়াজ কাটি লৈছিলোঁ, সেইখিনিও দি দিছোঁ। পিঁয়াজখিনি অলপ ভাজি ল'ম। পিঁয়াজখিনি ভাজি হৈ গৈছে। মই গাজৰ মিহি মিহিকৈ পিহি লৈছিলোঁ, সেইখিনিও তাত দি দিছোঁ। এতিয়া মই পুনৰ লৰাই দিছোঁ। গাজৰখিনিও মই আধা ভজা কৰি ল'ম। অলপ সিজি যোৱাৰ পিছত দেখিছে মই আকৌ পুনৰ লৰাই দিছোঁ। গাজৰখিনিত মই পনীৰখিনি দি দিছোঁ। পনীৰখিনি দি পুনৰ লৰাই থাকিম। এতিয়া গোটেইখিনি সিজা হৈয়ে গৈছে, তথাপি অলপ লৰাই দিছোঁ আৰু মিহলি হ'বৰ কাৰণে। ইয়াত এতিয়া মই বিলাহী কাটি লৈছিলোঁ, সেইখিনি দি দিছোঁ। আৰু বিলাহীখিনি দিয়াৰ পিছতে নিমখ দি দিছোঁ। পুনৰ বিলাহীখিনি নিসিজালৈকৈ মই অলপ লৰাই থাকিম। লৰাই লৰাই দিছোঁ মাজে মাজে। বিলাহীখিনি সিজি গৈছে। এই সামগ্ৰীখিনি এতিয়া মই দেখিছে বিলাহী মই সিজিছে মই চাইছোঁ আৰু পুনৰ কাঁহী এখনত মই এইখিনি কাঢ়ি থৈ দিছোঁ। এতিয়া তাৰ ওপৰতে মই পনীৰ অকণমান পিহি দিছোঁ। খাবলৈ এনেকৈ দিলে খাবলৈ সোৱাদ লাগিব, সেইকাৰণে মই চিজ দিয়া নাই, পনীৰকে পিহি দিছোঁ। এতিয়া কেৰাহী এখনত পুনৰ মই ৰিফাইন তেল দি লৈছোঁ আৰু যিখিনি মই পিঠাগুড়ি গুলি থৈ দিছিলোঁ সেইখিনি মই ইয়াত দি দিম। ইয়াত দি দিছোঁ মই এতিয়া সেইখিনি। কম জুই দিছোঁ, বেছিকৈ জুই দিলে দেই যাব, সেইকাৰণে কম জুইত দিছোঁ বনাইছোঁ মই। এতিয়া মই ঢাকন এখন দি কিছু সময় সিজিবলৈ দিম। দেখিছে মই ঢাকনখন দি দিছোঁ। দুই তিনি মিনিটমানৰ পিছতে এইখিনি সিজি গৈছে। এতিয়া মই লুটিয়াই দিম। ইয়াত দেখিছে পিছফালটো সিজি গৈছে। এতিয়া কম জুইতে থৈছোঁ। এতিয়া মই ইয়াত অলপ চচ দি দিছোঁ। দেখিছে মই কেনেধৰণে দি দিছোঁ, মিহলি কৰি দিছোঁ, কাৰণ খাবলৈ বস্তুটো টেষ্ট হ'ব লাগিবতো। চচখিনিৰ পৰা ধুনীয়াকৈ মই মিহলি সানি দিছোঁ। এতিয়া মই ভাজি থোৱা সামগ্ৰীখিনি তাৰ ওপৰত দি দিছোঁ। গোটেইখিনিতে মেলি দিম এতিয়া।
আপোনালোকে এনেদৰে বনাবচোন। দেখিছে মই মেলি মেলি দিছোঁ, গোটেইখিনি দি হোৱাৰ পিছত মই আকৌ 2 মিনিটমান সিজিবলৈ দিম। এইখিনি দিয়া হৈ গ'ল। এতিয়া মই ঢাকনখন দি 2 বা 3 মিনিটৰ কাৰণে সিজিবলৈ দিছোঁ। এয়া চাওক কি ধুনীয়া হৈছে দেখিবলৈ। এয়া আমাৰ সিজি হৈ গ'ল। মই আপোনালোকক প্লেট এখনত ধুনীয়াকৈ কাঢ়ি দেখুৱাইছোঁ। আপোনালোকে এইখিনি ল'ৰা ছোৱালীক বনাই খুৱাবচোন, তেওঁলোকে খুব ভাল পাব খাই। ঘৰতে বনাই বনাই এনেকৈ ধৰণে খুৱাই থাকিব। মই আপোনালোকক এয়া সম্পূৰ্ণৰূপে কাটিও দেখুৱাই দিছোঁ, 4 টুকুৰকৈ আপোনালোকক কাটি দেখুৱাই দিছোঁ। আপোনালোকে এয়া চচৰ লগতো খাব পাৰিব, এনেও খাব পাৰিব, চাহৰ লগতো খাব পাৰিব। আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে বুলি মই আশা ৰাখিছোঁ। যদি ভাল পাইছে লাইক আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানতে সামৰিছোঁ।